মই এজনী ছোৱালী, মই মাথো ঘৰৰ কাম কৰিবলৈ জন্ম লৈছোঁ। কি কৰিম পঢ়ি, কি কৰিম ৰেগুলাৰ কলেজ গৈ, কোচিঙত জইন কৰি কি লাভ হ'ব? দুই চাৰি বছৰ পিছত বিয়া হৈ যাম, দিব নহয় হাজবেণ্ডে পইচা কামায়। পইচা উপাৰ্জন কৰিবলৈতো হাজবেণ্ডেই যথেষ্ট। বিয়াৰ আগত দেউতাই দিব, দাদাই দিব, ভাইটিয়ে দিব, বহুত বঢ়িয়া। পইচাটো সকলোৱে দিব, কিন্তু এইকেইটা বস্তু কোনেও দিব নোৱাৰে। ছেল্ফ ৰেচপেক্ট, ছেল্ফ ছেটিছফেকশ্যন, নিজৰ ভৰিত থিয় হোৱাৰ সপোন, নিজৰ জীৱনটো নিজৰ মতে এনজয় কৰাৰ সুবিধা। য'ত ল'ৰা এজনে চাৰিটা কোচিং চেণ্টাৰত কোচিং কৰি পাছিং মাৰ্কটো আনিব নোৱাৰে, তাতে ঘৰৰ চাৰি দেৱালৰ মাজত পৰি ছোৱালী এজনীয়ে টপ ৰিজাল্ট কৰে। কিমান প্ৰব্লেম ফেচ কৰিব লগা চাৰি দেৱালৰ পৰা চান্তৰালৈ যাবলৈ। য'ত ল'ৰা এজনে বিনা মতলবত দিনটোত বাইকত 200 টকাৰ পেট্ৰল খৰচ কৰে, তাতে ছোৱালী এজনীয়ে 200 টকাৰ কিতাপৰ কাৰণে হিচকিচাব লগা হয়। আমি যে আমাৰ ঘৰৰ ছোৱালীবোৰক কেতিয়াবা 500-1000 টকা দিওঁ, কেতিয়াবা সুধিবাচোন, এইটো ভিক্ষাৰ নিচিনা লগা নাইতো? সৰু সৰু কামৰ কাৰণে পইচা খুজিবলৈ সিহঁতৰ ভাল নালাগে। সেইকাৰণে অনুগ্ৰহ কৰি ছোৱালীসকলক পঢ়িব দিয়ক। আমি যেনেকৈ 1000-2000 টকাত এসপ্তাহ চলিব নোৱাৰোঁ, ছোৱালীবোৰে কেনেকৈ নিজৰ ভৰিত থিয় নোহোৱাকৈ 500-1000 টকাত দিন কটাব, আৰু সেইটো আনৰ ঘৰত? চাওক, আপুনি যদি কোনোবা ছোৱালীৰ ভাই ককাই বা পেৰেণ্টছ হয়, নিজৰ ভৰিত থিয় নোহোৱা ছিটুৱেশ্যনটো নিজক লৈ ভাবা। ডিয়াৰ পেৰেণ্টছ, আপোনাৰ যে মইনা চৰাইৰ নিচিনা মৰম লগা ছোৱালীজনী আছে, তাই কিছুদিনৰ পিছত কাৰোবাৰ ঘৰৰ বোৱাৰী হ'ব, আৰু তেতিয়া তাই তাতে হোৱা একো প্ৰব্লেমৰ কথা আপোনাক নজনাব, কাৰণ তাই আপোনাক কন্দুৱাব নিবিচাৰে। তাইক শহুৰৰ ঘৰৰ মানমৰ্যাদা বজাই ৰাখিবলৈ কোৱা হ'ব। ছিষ্টাৰৰ ভায়েকক কৈছোঁ, তুমি যে ইমান দমত কোৱা ঘৰত থাকি পঢ়া কৰা, তুমিও শুনি লোৱা, পঢ়াৰ নামত বাহিৰত গৈ তুমিও পাৰ্টি অলপ কমকৈ কৰিবা, ফুৰিব নাযাবা, মোবাইলত পঢ়িব নালাগে, কোচিং যাব নালাগে। এইবোৰ এডভাইচ দি থাকোঁতে এদিন তোমাৰ মৰমৰ ভণ্টিজনী কাৰোবাৰ কামালী বোৱাৰী হৈ যাব, আৰু তেতিয়া তুমি চেষ্টা কৰিও একো কৰিব নোৱাৰিবা। কথাত কওঁতেতো ছোৱালীবোৰক দুখন ঘৰৰ বুলি কোৱা হয়, কিন্তু আচলতে সিহঁত না ইফালৰ হয় না সিফালৰ। সময় সলনি হয়, সকলো মা কেতিয়াবা ছোৱালী আছিল, আৰু ছোৱালীবোৰেও এদিন মা হয়। যদি কোনোবা ছোৱালীয়ে জ্ঞান বিকাশ চেনেলৰ এই ভিডিঅ'টো চাই আছে, তেতিয়াহ'লে শুনা, তুমি যদি কেতিয়াবা কোনোবা ছোৱালীৰ মা হোৱা, তোমাৰ কাহিনী জৰুৰ শুনাবা। হয়তো সকলোৱে ছোৱালীসকলক ল'ৰাৰ দৰে সমান চকুৰে চোৱা আৰম্ভ কৰে। যেতিয়া ৰাখী বন্ধন আহে, আপোনাৰ ছোৱালী বা ভণ্টিক একো গিফ্ট নিদিলেও এটা কথা জৰুৰ দিব, লাগিলে যি নহওক কিয় মই তোমাক তেতিয়ালৈ পঢ়াম যেতিয়ালৈ তোমাৰ সপোন পূৰা নহয়। আৰু এইটো বচন আপুনি ৰাখী পিন্ধোৱাৰ পিছত নহয়, আগত দিব। আৰু মাই ডিয়াৰ ছিষ্টাৰ, তোমাক যদি কিবা বিচাৰিবলৈ দিয়া হয়, তুমি সেই সস্তা আইফোন জুৱেলাৰী নিবিচাৰিবা। এইটো ক'বা, দাদা বা দেউতা, মই এইখন ঘৰৰ পৰা বিয়া হৈ যোৱাৰ পিছত তেতিয়াহে সুখত থাকিব পাৰিম, যেতিয়া মই নিজৰ ভৰিত থিয় হোৱাৰ ক্ষমতা ৰাখিম, নহ'লে মই কেতিয়াও সুখত থাকিব নোৱাৰিম, আৰু আপোনালোকৰ আগত মোৰ দুখৰ কথা কৈ আপোনালোকক কন্দুৱাবও নোৱাৰিম। ধন্যবাদ। জয় আই অসম।